हेलो फ्रेंड्स, आज हूँ आम तृत्य दिन और आम रात समा महाराष्ट्र इतना महाराष्ट्र जा भाग रात टिप्पणी मानवपरा ना गा सा भल ना भाग भिडिओ बनबा ना इतना महाराष्ट्र आम बर्तन महाराष्ट्र गई आसो जी ट्रेन आई मैं ट्रेन कि कम इन स्लो और बहुत मैं আমার গুৱাহাটীত চিটি বাছ যেনেকৈ যায় চিটি বাছ যোৱা নিচিনা যায় আছে মানে 15 মিনিটমানৰ মূৰে মূৰে ৰখে আৰু 15 মিনিট ৰখে ৰখিলে যায় আছে এনেকৈ হয় মানে আমাৰ গুৱাহাটী চিটি বাছ যেনেকৈ চলে ঠিক তেনেকুৱা চিটি বাছ যোৱা নিচিনা চলি আছে আমি লৈ গৈছোঁ মানে আজি ৰাতি 9:30 বজাত যায় মুম্বাই পাম আৰু কাপোৰ চাপোৰ চেঞ্জ কৰা নাই কাৰণ গা চা ধোৱা পোৱা নাই যিহেতু আৰু এনেই কাপোৰ চেঞ্জ কৰি কি হ'ব এনেই কাপোৰ চেঞ্জ কৰা নাই ৰাতি 9:30 বজাত যায় আমি হোটেল পাম তাত যায় গা চা ধুয়ে কাপোৰ চাপোৰ চেঞ্জ কৰিম আৰু গতিকে উঠিলোঁ বেছি মন নাই ধোচা অৰ্ডাৰ কৰিছিলোঁ ধোচা অৰ্ডাৰ খাই লওঁ খাই কিনে আপোনাক মহাৰাষ্ট্ৰৰ বাহিৰৰ কিছুমান দৃশ্য দেখুৱাওঁ আপোনালোকক তাত খাই গৈ লওঁ मनाली मनाली से आए? हाँ मैं बंगाली से ही आया। अब कहाँ जाएंगे? मैं मुंबई जाऊँगा। मुंबई? मुंबई क्यों? मैं मुंबई घूमने के लिए जाऊँगा और मैं मुंबई देखने के लिए ही जाऊँगा। मुंबई? कुछ सपना लेकर मुंबई है क्या? क्या? कुछ सपना लेकर मुंबई है क्या? हाँ मैं सपना ही लेकर मुंबई आया हूँ। क्या सपना लेकर मुंबई है? कि मेरे को मुंबई देखना है। मुंबई देखना है? हाँ मुंबई देखना है। हीरो बनना है क्या? नहीं नहीं हीरो नहीं बनना, मैं कभी मुंबई गया नहीं, इसलिए मेरे को मुंबई देखना है। मेरे जितने भी दोस्त है ना वो लोग सब लोग मुंबई में रहता है, मुंबई चले गया। वो आप लोग का जो दोस्त लोग है वो सब मुंबई में चले गया? हाँ इसलिए आप भी गए मुंबई? अगले महीने का 5 तारीख को सब चले गए, इस महीने में। आप स्कूल नहीं जाते? मैं जाता था, अब नहीं जाता हूँ। कौन से क्लास तक स्कूल गए आप? 5 तक स्कूल गया? 7 7। नहीं पढ़ना है आपको? नहीं पढ़ना, पढ़ता कम घूमता ज़्यादा हूँ। अच्छा, इससे पहले कहाँ गए आपने? मैं कभी नहीं गया इससे पहले। अच्छा, मुंबई पहली बार आया? हाँ मुंबई पहली बार, ट्रेन में भी पहली बार चढ़ रहा हूँ। ट्रेन में पहली बार? हाँ। टिकट लिया आपने? हाँ टिकट लिया। टिकट? हाँ टिकट लिया। टिकट लिया? हाँ एकदम रिजर्वेशन का। আৰু আমি দুপৰীয়া খাবৰ কাৰণে ৰুটি আৰু মাংস অৰ্ডাৰ কৰিছিলোঁ, এতিয়া ৰুটি মাংস আহি গ'ল, এইটো খাই লওঁ বাৰু, তাৰপিছত আগলৈ দেখুৱাই স্বপ্ন নকৰোঁ কি হয়। আৰু ট্ৰেইনত ভালকৈ ভিডিঅ' বনোৱা নহ'ল, এতিয়া আমি আহি পালোঁ আৰু এইটো হ'ল লোকমান্য তিলক ষ্টেচন, আমি ইয়াতে নামিলোঁ আৰু এতিয়া ওলাই যাবতো ৰাস্তাটো পোৱা নাই, আজি প্ৰথম আহিছোঁতো এইটো ষ্টেচন, গতিকে ৰাস্তাটো চাই আছোঁ আমি, ৰাস্তাটো পালে ওলাই যাম আৰু, চাই থাকক আপোনাক ভিডিঅ'টোত আপোনাক দেখুৱাই আছোঁ।
ট্রেইনখন ইয়াত লাচা ইয়াৰ আগত আৰু নাযায় আৰু আৰু ৰাস্তাটো পালোঁ আমি ওলাই ওলাই যাওঁ বাহিৰ ফালে ইয়াৰ পৰা আমি গাড়ী এখন ভাড়া কৰি হোটেললৈকে যাওঁ। হোটেল ইয়াৰ পৰা বেছি নহয় বাৰু, ইয়াৰ পৰা দুই কিলোমিটাৰমান হ'ব হোটেল। মানে ট্ৰেইনত আহোঁতে আমনিলৈ গৈছোঁ মানে তিনিদিনে এতি এতিয়া আৰু কিবাকে যোগ গৈ কেনে হোটেলখন পালে আৰু ভাল লাগিব আৰু। এয়া হৈছে মুম্বাই, সপ্তকা চহৰ মুম্বাই। আমি বাহিৰৰ পৰা ওলাই গৈছোঁ ষ্টেচনৰ পৰা। আৰু ষ্টেচনৰ পৰা আমাৰ হোটেললৈকে বেছি দূৰ নহয়, মাত্ৰ 1 কিলোমিটাৰ। আমি আৰু গাড়ী ভাড়া কৰা নাই, খোজকাঢ়িয়ে যাই আছোঁ এখনি। আৰু তিনিদিনমান হ'ল আমি খোজকাঢ়িব পৰা নাই, পৰিচয় বিষাই গৈছে, সেইকাৰণে ভাবিলোঁ আমি এখানে খোজকাঢ়িয়ে যাওঁ। আৰু আমি এইখন হ'ল ব্ৰিজৰ ওপৰত খোজকাঢ়িলোঁ। আৰু এই হৈছে মুম্বাই ৰাস্তা, মুম্বাই ৰাস্তাত আমি এনেকৈ খোজকাঢ়ি যাওঁ হোটেলক লৈকে। এইটো আমাৰ আগত আছে কানু পঠান, এয়া আছে মুম্বাই। আৰু এতিয়া ৰাতি প্ৰায় 12টামান বাজিল, কিন্তু মুম্বাইৰ দোকান যিবিলাক দোকান আছে দোকানবিলাক বন্ধ কৰাই নাই, দোকান চব খোলাই আছে। মানুহ প্ৰায় মানুহ আছে, গাড়ীবিলাকো দিনৰ নিচিনা চলিছে। মানে মুম্বাইত দিন ৰাতি প্ৰায় একেই, দোকানবিলাক প্ৰায় খোলাই থাকে, চব দোকান খোলাই আছে। এইবিলাক চাওকে মানে বেছিভাগ দোকান বেছিভাগ আপোনাৰ দোকান খোলাই আছে ইয়াত। আৰু এইখন আছে গেলামাল দোকান, আমাক মানে তেল চাবোন অলপ লাগে, আমি ইয়াতে ৰখি অলপ তেল চাবোন কিনি লওঁ, তাৰপিছত আমি ৰুমত যাম আৰু। বেছি দূৰ নাই আৰু আৰু অলপমান আছে। এনেকৈ আমি মুম্বাই ৰাস্তাৰে খোজকাঢ়ি আহিলোঁ, তিনিদিনমান খোজকাঢ়িব নাছিলোঁতো, গতিকে অলপ খোজকাঢ়িলোঁ, ভাল লাগিল। ঘূৰি চুৰি বিচাৰি গৈছিল বহুতে বহুতে, সেইখিনি খোজকাঢ়ি বহুত ভাল লাগিল। আৰু আহি আহি পাই গ'লোঁ আমাৰ হোটেল, আৰু এইটোৱে হৈছে আমাৰ ৰুম, খুব ধুনীয়া ৰুম, চাই লওক আপোনালোকে। ৱাও ধুনীয়া, এ চি চব আছে, AC ফেন, TV। আৰু আমি ভাতটো অৰ্ডাৰ কৰিলোঁ, ভাতটো খাই লওঁ, খাই কেনে আৰু আজিলৈ শুই থাকোঁ। এইটো ভিডিঅ' আজিলৈ ইমান এটা আছিল বন্ধুসকল, যদি ভিডিঅ' চাই ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আগলৈ নতুন নতুন ভিডিঅ' চাই থাকিবলৈ।